নমস্কাৰ, আসাম কম্পিটিটিভ এক্সাম চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এই ভিডিঅ'টোত আজি আমি আলোচনা কৰিম ADRE 2.0 দুমাহত কেনেকৈ কমপ্লিট কৰিব পাৰিব। যিহেতু এক্সামৰ ডেট এনাউন্স হৈ গৈছে আৰু কেতিয়া এক্সাম হ'ব নিশ্চয় সকলোৱে গম পাইছে এতিয়া, আৰু এক্সামৰ পেটাৰ্ণ যে সলনি কৰা হৈছে নিশ্চয় আপোনালোকে গম পাইছে। গতিকে আজিৰ পৰা ধৰি লওক দুমাহ আছে, দুমাহতকৈ দুই এদিন বেছি আছে, কিন্তু দুমাহ আছে বুলি ধৰি লওক, আৰু এই দুদিন এদিনটো আমি আলোচনা কৰি থাকোঁতে গুচি যাব। গতিকে দুমাহ সময়ত কেনেদৰে প্ৰস্তুতি কৰিব আৰু কেনেদৰে প্ৰস্তুতি কৰিলে আপোনালোকৰ ছাকচেছ হোৱাৰ চান্সটো বহুত বেছি আছে, বা স্মাৰ্ট ৱৰ্ক কি হয় সেই সম্পৰ্কে আমি আলোচনা কৰিম। কেনেকৈ আপোনালোকে প্ৰস্তুতি কৰিলে ষ্টেপ বাই ষ্টেপ আগবাঢ়ি যাব পাৰিব বা ছাকচেছ হ'ব পাৰিব সেই সম্পৰ্কে আলোচনা কৰিম। যদি ভিডিঅ'টো ভাল পায় লগৰ বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰিব, আৰু যদি চেনেলটোলৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব। এইখিনিতে আপোনালোকে এটা ইনফৰ্মেশ্যন দি যাওঁ, আমাৰ যিটো এপ আছে আসাম কম্পিটিটিভ এক্সাম, এইটো প্লে ষ্ট'ৰ এভেলেবল আছে, যদি আপোনালোকে ইনষ্টল কৰি চোৱা নাই চাব। ইয়াতে বৰ্তমান আমাৰ যিটো GS কোৰ্ছ চলি আছে, ক্লাছ হৈ আছে আৰু কেইটামান ক্লাছ বাকী আছে। গোটেই কোৰ্ছটো ৰেকৰ্ডেড কোৰ্ছ হয়, কাৰণ এতিয়া লাইভ কোৰ্ছ চাবলৈ বহুত বেছি সময় নাই, কাৰণ আমি যিখিনি ইয়াতে ষ্টেপ আলোচনা কৰিম তাতে আপোনালোকে গমেই পাব যে লাইভ চাই পেলাই বহুত সময় নষ্ট কৰাৰ বৰ্তমান সময়ত আমাৰ হাতত সময় নাই, মাত্ৰ যিহেতু দুমাহ আছে। গতিকে GS কোৰ্ছটো আমাৰ ৰেকৰ্ডেড ক্লাছ হয়, আগৰ পৰাই ৰেকৰ্ডেড কোৰ্ছে হয়। এইটো আগতে 1499 আছিলে এক বছৰৰ কাৰণে, এক বছৰ ভেলিডিটি 1499 হয়। যদি আপোনালোকে এক বছৰৰ কাৰণে লওঁ বুলি ভাবে তেতিয়াহ'লে 1499 ল'ব পাৰে, আৰু ছিক্স মান্থছৰ কাৰণে বা ADRE-ৰ কাৰণে যদি অকল লওঁ বুলি ভাবে তেতিয়াহ'লে 799 ছিক্স মান্থছৰ এইটো ভেলিডিটি কোৰ্ছ হয়। এইটো চেক কৰি চাব পাৰে, ভিডিঅ'টো ডেছক্ৰিপশ্যনত বা পিন কমেণ্টৰ লিংক পাই যাব। যিসকলে কোৰ্ছ লৈছে বহুতে কমেণ্ট কৰিছে ভাল পাইছে বুলি, আৰু ৰিভিউবিলাক চালে গম পাব এপৰ 4.7 ৰেটিং বৰ্তমান আছে, বৰ্তমান 250 জনৰ ওপৰত ৰেটিং হৈ গৈছে। তেওঁলোকে তেওঁলোকৰ মন্তব্য আগবঢ়াইছে ইয়াতে ক্লাছ বা কোৰ্ছখিনি চাই পেলাই। গতিকে আপোনালোকেও ৰেটিংখিনি পঢ়ি পেলাই নিজে ডিচাইড কৰিব পাৰিব, বা আমাৰ কণ্টেণ্ট ছেকশ্যনত গ'লে ডেমো ক্লাছ দিয়া আছে, ডেমো ক্লাছখিনি চাই পেলাই আপোনালোকে যদি সুবিধা পায়, যদি সুবিধা পায় ল'বই লাগিব বুলি কথা নাই, যদি সুবিধা পায় এই কোৰ্ছটো ল'ব পাৰে, যিটো ADRE-ৰ কাৰণে হ'ব। প্ৰাইচ 799 হয়। GS-ৰ কমপ্লিট ডিটেইলছত MCQ বুলি নহয়, MCQ-খিনি আমি টেষ্ট আকাৰে দিছোঁ যাতে আপোনালোকে প্ৰেক্টিচ কৰি চাব পাৰে, ঠিক আছে। GS কোৰ্ছটোত যিখিনি টপিক আছে ডিটেইলছত পঢ়াইছোঁ, ইণ্ডিয়ান হিষ্ট্ৰী, ইণ্ডিয়ান পলিটি, ইণ্ডিয়ান জিঅ'গ্ৰাফী, ফিজিকেল জিঅ'গ্ৰাফী, আসামৰ জিকে, আসামৰ শংকৰদেৱৰ ওপৰত মই ৰিচেণ্টলি এটা ডেমো ক্লাছ দিছিলোঁ, আপোনালোকে সেইটো চাব পাৰে কেনেকৈ ক্লাছখিনি কৰা হৈছে। তাৰ লগতে লিটাৰেচাৰ, আসামিজ লিটাৰেচাৰ, আসাম পলিটি, গোটেইখিনি ডিটেইলছত কৰিছোঁ। A-to-Z খুটি নাটি মাৰি বুলি যিটো কোৱা হয় তেনেদৰে আমি ডিছকাশ্যন কৰিছোঁ গোটেইখিনি টপিক, যদি সুবিধা হয় আপোনালোকে ল'ব পাৰিব, ঠিক আছে। ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত লিংক পাব, তাত গৈ ল'ব পাৰে, বা আমাৰ এপ যিটো আছে আসাম কম্পিটিটিভ এক্সাম, এইটো প্লে ষ্ট'ৰ এভেলেবল আছে, আপোনালোকে এপটো ইনষ্টল কৰি পেলাই ফোন নম্বৰ দি লগ ইন কৰিলে দেখিবই কোৰ্ছ দুটা। 1 year ভেলিডিটি 1499 আৰু 6 months যদি ভেলিডিটি হ'লে আপোনালোকক হৈ যায়, বা ADRE-ৰ কাৰণে যদি পঢ়োঁ বুলি ভাবিছে তেতিয়াহ'লে 799 কোৰ্ছটো ল'ব পাৰে। নাও ইয়াতে কেলেণ্ডাৰ এখন মই দি দিছোঁ, বহুতে হয়তো ভাবিছে চাগে কেলেণ্ডাৰ চাই আমি কি কৰিম। চাওক ডেট কেইটা আছে আপোনালোকে মাৰ্ক কৰিব লাগিব। এতিয়া পৰীক্ষাৰ ডেট ছেপ্টেম্বৰত হ'ব, ডেটকেইটা আপোনালোকে লিখি লওক, এতিয়া লিখি লওক, কাৰণ সেইটো মতে পৰীক্ষা হোৱাৰ চান্স বহুত বেছি আছে। পেটাৰ্ণটো যদিও সলনি কৰিছে কিন্তু পৰীক্ষাৰ ডেট যে এনাউন্স কৰিছে ছেপ্টেম্বৰত হ'ব বুলি, গতিকে ছেপ্টেম্বৰতে হোৱা আৰু ডেট যিকেইটা এনাউন্স কৰিছে সেইমতে হোৱাৰ চান্স বহুত বেছি আছে। গতিকে আপোনালোকে কেলেণ্ডাৰ এখন লওক, কেলেণ্ডাৰ বহুত ঠাইত এভেইলেবল আছে, ফ্ৰীকৈ আপোনালোকে ল'ব পাৰিব, আৰু পঢ়াৰ টেবুলৰ ওচৰত আপোনালোকে ৰাখি লওক কেলেণ্ডাৰখন, ৰাখি পেলাই আপোনালোকে ডেটখিনি মাৰ্ক কৰি যাওক, ডেইলি আপোনালোকে মাৰ্ক কৰিবলৈ চেষ্টা কৰক, হয় ৰাতি শোৱাৰ আগত, নহয় ৰাতিপুৱা শুই উঠিয়েই আপোনালোকে মাৰ্ক কৰিবলৈ চেষ্টা কৰক। তেতিয়া মনত এটা মানে আমাৰ যিটো ছাবকনচিয়াছ মাইণ্ড আছে, ছাবকনচিয়াছ মাইণ্ডত সেইটো আহি যাব যে মোৰ আৰু ইমান দিনহে হাতত আছে। গতিকে আপোনালোকে কেলেণ্ডাৰ এখন লওক, আৰু কেলেণ্ডাৰখন লৈ মোৰ ফালৰ পৰা মই ছাজেষ্ট কৰিছোঁ, আপোনালোকে মানিবও পাৰে নামানিবও পাৰে সেইটো আপোনালোকৰ কথা, কিন্তু মোৰ ফালৰ পৰা মই ছাজেষ্ট কৰিছোঁ যে কেলেণ্ডাৰ এখন লওক, লৈ পেলাই আপোনালোকে ডেটটো কাটি কাটি যাওক। আজি দিনটো গ'ল কাটি যাওক, কাইলৈ দিনটো গ'ল কাটি যাওক, এনেকৈ আপোনালোকে ডেটখিনি কাটি যাওক। তেতিয়া আপোনালোকৰ মনত এটা এৱাৰনেছ আহি যাব যে মোৰ পৰীক্ষালৈ ইমান দিন বাকী আছে, পঢ়িবলৈ মন যাব। বহুকেইজনে কমেণ্ট কৰা দেখিছোঁ বা কৰি থাকে যে পঢ়িবলৈ মন যায় কেনেকৈ আৰম্ভ কৰোঁ, মনত সেইটো আনিব লাগিব পঢ়িবৰ কাৰণে, ঠিক আছে। পঢ়াৰ কনচেপ্টটো ফেচবুক চাবলৈ বা ইনষ্টাগ্ৰাম চাবলৈ, ৰিলচ চাবলৈ আমাক মনে জোৰ কৰি নাথাকে, কিন্তু পঢ়িবলৈ মনে ক'ব লাগিব যে আমি মই পঢ়িব লাগে। গতিকে পঢ়িবলৈ হ'লে মনক আমি বুজাব লাগিব, মনক উল্লু বনাব লাগিব যে মই পঢ়িব লাগে, ঠিক আছে। যদি মনক এৰি দিয়া হয় তেতিয়াহ'লেতো ইনষ্টাগ্ৰামৰ ৰিল চাই থাকোঁতে, ফেচবুক স্ক্ৰল কৰি থাকোঁতে গুচি যাব, ফেচবুকৰ পোষ্ট ধুনীয়া ধুনীয়া আহে, মিমবিলাক আহে, সেইবিলাক চাই থাকোঁতে গুচি যাব। গতিকে যদি ছিৰিয়াছলি পঢ়োঁ বুলি ভাবিছে তেতিয়াহ'লে, বহুতে ফেচবুক আনষ্টল কৰিলোঁ বুলি মোক মেছেজ কৰিছে যে আমি ফেচবুক আনষ্টল কৰি দিছোঁ, পৰীক্ষাৰ পিছতে আকৌ ইনষ্টল কৰিম। গতিকে এনেকুৱাও কোনোবা আছে যোনে এনেকুৱা কাম কৰিছে, আৰু আপোনালোকেও
যদি সুবিধা হয় অলপ দিনৰ কাৰণে ছ'চিয়েল মিডিয়াৰ পৰা আঁতৰি এনেকুৱা কিছুমান কাম কৰিব পাৰে যিখিনিয়ে পঢ়াৰ ক্ষেত্ৰত আপোনালোকৰ আগ্ৰহটো বৃদ্ধি কৰিব। ডেটখিনি কাটি যোৱাৰ লগে লগে কি হ'ব, আপোনালোকৰ মনত যিটো আমাৰ ছাবকনচিয়াছ মাইণ্ড আছে তাত সেইটো চাপ বহিব যে মোৰ ইমান দিন বাকী আছে, ক'বলৈ ওলাই গ'লেও মনত থাকিব যে আজিৰ দিনটোতো এনেই গুচি গ'ল কাৰণ আহি পেলাই কাটিব লাগিব। ঠিক আছে, গতিকে আপোনালোকে কেলেণ্ডাৰ এখন লৈ পেলাই যদি সুবিধা হয় পৰীক্ষাৰ ডেটকেইটা ডাঙৰ ডাঙৰকৈ লিখি বা ৰাউণ্ড কৰি লৈ পৰীক্ষাৰ ডেটকেইটা এনেকৈ ৰাউণ্ড কৰি ল'ব, ৰাউণ্ড কৰিলে ইমান দিনহে বাকী আছে সেইটো আপোনালোকে মনত ৰাখিবলৈ চেষ্টা কৰক। তেতিয়া আপোনালোকৰ যিটো মনৰ ভাৱ আছে পঢ়াৰ দিশে লাহে লাহে যাব। ঠিক আছে, মোৰ ফালৰ পৰা মই এইটো ছাজেষ্ট কৰিছোঁ। আৰু বৰ্তমান সময়ত আপোনালোকে যদি সুবিধা হয় কনচেপ্ট বহুত বেছিকৈ আপোনালোকে চাই পেলাই সময় নষ্ট নকৰি বা বহুত দীঘল দীঘল ক্লাছ চাই বোলে মই আজি 5 ঘণ্টা 6 ঘণ্টাৰ ক্লাছ চালোঁ তেনেকৈ নহয়, আপোনালোকে ক্লাছখিনি চোৱাৰ লগতে কনচেপ্টখিনি যদি আপোনাৰ পঢ়িবলৈ বাকী আছে কনচেপ্টখিনি পঢ়াৰ লগতে আপোনালোকে টেষ্টবিলাক এটেম্প কৰিবলৈ চেষ্টা কৰক। আমাৰ এপটো আছে, এপটো ইনষ্টল কৰিলে আপোনালোকে দেখিবই 399ৰ মক টেষ্ট আছে, আপোনালোকে সেইটোতো এনৰোল হৈ পেলাই টেষ্টখিনি কৰি চাব পাৰিব। বহুত টেষ্ট দিয়া আছে তাতে আৰু আপডেট কৰিবলৈ আছে, এতিয়া এডিআইৰ আগত মই যিমান পাৰোঁ টেষ্ট দিম তাতে। গতিকে 399ৰ যিটো আমাৰ টেষ্ট ছিৰিজ আছে, অল আছাম মক টেষ্ট ছিৰিজ, তাতে আপোনালোকে এনৰোল হৈ পেলাই টেষ্টখিনি কৰি চাব পাৰিব। যদি সুবিধা হয় মেথছৰ ডেইলি আপোনালোকে 10টাৰ পৰা 15টা কুৱেশ্যন, মই ইয়াতে 10টাৰ পৰা 15টা ছেট মানে 100টা কুৱেশ্যন এনেকুৱা কোৱা নাই, প্ৰথম ষ্টাৰ্টিঙত আপোনালোকে নিজে বহি লিখি লৈ পেলাই মেথছৰ কুৱেশ্যন এটলিষ্ট 10টা বা যদি পাৰে 15টা কুৱেশ্যন ডেইলি প্ৰেক্টিছ কৰিবলৈ চেষ্টা কৰক মেথছৰ। ঠিক তেনেকৈ ৰিজনিং, এইখিনিতো কমন চিলেবাছত থাকিবই, চিলেবাছ এক্সপেক্টেড কি হ'ব পাৰে আমি নেক্সট এটা ভিডিঅ'লৈ আহি আছোঁ। গতিকে মেথছৰ আপোনালোকে চিলেবাছত থাকিবই, কোনো কথাই নাই, মেথছ বা কোৱান্টিটিভ এপ্টিটিউড বুলি থাকিব কিন্তু আল্টিমেটলি মেথছে হয়। গতিকে মেথমেটিক্সৰ 10টাৰ পৰা 15টা কুৱেশ্যন নিজে বহীত লিখি ইউটিউবত চোৱাৰ লগতে নিজে বহীত লিখি পেলাই আপোনালোকে ছল্ভ কৰিবলৈ চেষ্টা কৰক। ৰিজনিঙৰ আপোনালোকে 10টাৰ পৰা 15টা কুৱেশ্যন ডেইলি নিজে ছল্ভ কৰিবলৈ চেষ্টা কৰক, ইউটিউবত চাব পাৰে, ইউটিউবত চাই থাকিলে আপোনালোকৰ সেইটো আহিব কেনেকৈ ছল্ভ কৰিব পাৰি সেইটো বুজি পাব, কিন্তু নিজে যেতিয়ালৈকে প্ৰেক্টিছ নকৰিব তেতিয়ালৈকে কিন্তু পৰীক্ষাত গৈ পেলাই প্ৰেক্টিচ কৰাৰ বা পৰীক্ষাত গৈ পেলাই ডাইৰেক্ট পৰীক্ষা প্ৰশ্নটো চাই পেলাই ছল্ভ কৰাৰ সেইটো কমি আহিব। গতিকে আপোনালোকে ডেইলি 15টাৰ পৰা 10টা কুৱেশ্যন ঘৰত প্ৰেক্টিচ কৰক, পৰীক্ষা বুলি ভাবি টাইম লাগিলে আধা ঘণ্টাত বা মই 10 মিনিটত 5টা কুৱেশ্যন কৰিম বা 20 মিনিটত মই 10টা কুৱেশ্যন কমপ্লিট কৰিম বা 15টা কৰিম, এনেকৈ টাইম এটা ছেট কৰি লৈ ডেইলি আপোনালোকে প্ৰেক্টিচ কৰক। ইয়াৰ যিবিলাক কুৱেশ্যন আছে এইবিলাক কুৱেশ্যন নেটত এভেইলেবল আছে, পাবই আপোনালোকে, বহুত জেগাত পাব মেথছৰ ৰিজনিঙৰ কুৱেশ্যনবিলাক। ঠিক তেনেকৈ ইংলিছ চিলেবাছত থাকিবই, বহুত চান্স আছে ইংলিছ চিলেবাছত থাকিব, আপোনালোকে ডেইলি প্ৰেক্টিচ কৰিব, টেষ্ট প্ৰেক্টিচ কৰিব ইংলিছৰ। ইংলিছৰ কাৰণে বহীত লিখাৰ প্ৰয়োজন নাই, কিন্তু এই দুটা যিকেইটা আছে ৰিজনিং আৰু মেথছ, এই দুটাৰ কাৰণে কিন্তু আপোনালোকে বহীত নিজে লিখি লওক, কাৰণ পৰীক্ষাত যেতিয়া কুৱেশ্যনটো চাব আপোনালোকে কিবা নহয় কিবা এটা টোকা কৰিবই লাগিব, 50 কিবা কিবি এনেকৈ যোগ বিয়োগ কৰিবই লাগিব। গতিকে পেনটো লৈ পেলাই বহীৰ পাত এটা লৈ পেলাই আপোনালোকে ডেইলি 10টাৰ পৰা 15টা কুৱেশ্যন প্ৰেক্টিচ কৰক মেথছ ৰিজনিঙৰ, আৰু ইংলিছৰ আপোনালোকে টেষ্ট দিবলৈ চেষ্টা কৰক, ডেইলি টেষ্ট দিবলৈ চেষ্টা কৰক। এতিয়াৰ পৰা মই এইখিনিতে কোৱা নাই যে নতুন কনচেপ্ট নপঢ়িব বুলি, নতুনকৈ কনচেপ্ট পঢ়িবলৈও আৰম্ভ কৰিব পাৰে আপুনি, কিন্তু লগে লগে আপোনালোকে এইখিনি কাম কৰি যাব পাৰে। ঠিক আছে, ইংলিছৰ ডেইলি টেষ্ট প্ৰেক্টিচ কৰক, জি এছ জি কে যদি আপোনালোকে আগতে পঢ়া নাই তেতিয়াহ'লে কিতাপ বহুত এভেইলেবল আছে, আপোনালোকে পঢ়া আৰম্ভ কৰক, আৰু যদি এতিয়াৰ পৰা আৰম্ভ কৰে এতিয়াৰ পৰা কমপ্লিট হৈ যাব, দুমাহত বহুত সময়ো আছে আমাৰ হাতত, এনেকুৱা নহয় যে একেবাৰে পৰীক্ষা পাই গ'ল, দুমাহ মানে বহুত ডাঙৰ এটা সময়। ঠিক আছে, এইখিনি সময়তো আপোনালোকে জি কে জি এছ যিখিনি আছে ইয়াত চিলেবাছতো থাকিবই, মাষ্ট বি, কোনো প্ৰশ্নই নুঠে জি কে চিলেবাছত যে নাথাকিব। গতিকে জি কে জি এছ যিখিনি আছে মেইনলি জেনেৰেল এৱাৰনেছ যিখিনি আছে সেইখিনি যদি কোনোবাই আগতে পঢ়ি অহা নাই বা আগৰ পৰা প্ৰিপেৰেশ্যন কৰি থকা নাই, আপোনালোকে এতিয়াৰ পৰা কিতাপ এখন লওক, ভাল কিতাপ এখন চাওক, চাই পেলাই ৰেগুলাৰ পঢ়িবলৈ ডেইলি 10টা পেজ 15টা পেজ এনেকৈ পঢ়ক, আৰু সেইখিনিৰ ওপৰত যদি সুবিধা হয় আপোনালোকে টেষ্টবিলাক দিবলৈ চেষ্টা কৰক। যদি জি কে জি এছ পঢ়ি অলৰেডি হৈ গৈছে বা বেছ এটা আপোনাৰ বনিছে তেতিয়াহ'লে আপোনালোকে ডেইলি টেষ্ট প্ৰেক্টিচ কৰিব লাগিব, এতিয়াৰ পৰা প্ৰেক্টিচ কৰক যাতে কুৱেশ্যনবিলাকৰ লগত আপোনাৰ এটা আদান প্ৰদান হৈ যায় বা কুৱেশ্যনবিলাক যাতে আপোনালোকে ফেচ টু ফেচ হৈ যায়, চিনাকি হৈ যাতে কুৱেশ্যনটো এনেকৈ আহিলে এইটো কাৰেক্ট হ'ব বা এনেকুৱা ধৰণৰ ট্ৰিক কৰি পেলাই কুৱেশ্যনবিলাক দিব পাৰে। গতিকে আপোনালোকে ডেইলি টেষ্ট প্ৰেক্টিচটো একদম নোট কৰি ৰাখক যে ডেইলি মই 20টাকৈ টেষ্ট দিমেই, জি কেৰ 20টা কুৱেশ্যন ছল্ভ কৰিমেই, ভুলক শুদ্ধকৰ কথা নাই, প্ৰেক্টিচটো লাগে, ভুল হয় বুলি যে মই আৰু কাইলৈ পৰা নিদিওঁ এনেকুৱা নহয়, প্ৰেক্টিচটো লাগে যাতে কুৱেশ্যনটো নিজেই পঢ়ি
পৰীক্ষাত গৈ পেলাই নিজে পঢ়িব লাগিব। আমি আগতে এদিন আলোচনা কৰিছিলোঁ, সেইদিনাও মই মিটআপত আলোচনা কৰিছোঁ এইটো কথা, যে আমাৰ কি হয় ইউটিউবত যিবিলাক আমি ভিডিঅ' চাই থাকোঁ তাত কুৱেশ্যনটো টিচাৰ যিগৰাকীয়ে পঢ়াই থাকে সেইগৰাকীয়ে পঢ়ি দিয়ে, গতিকে আমি শুনিলেই হৈ যায়। কিন্তু পৰীক্ষাত সময় ক'ত যায় জানেনে? কুৱেশ্যনটো পঢ়োঁতে সময় যায়, কুৱেশ্যনটো পঢ়ি পেলাই তাৰ অপশ্যনখিনি ভাবিবলৈ সময় বহুত লাগে। কিন্তু গতিকে আপুনি এতিয়াৰ পৰাই জি কেৰ যিখিনি টেষ্ট আছে যদি সুবিধা হয় আপোনালোকে দিয়ক, আমাৰো টেষ্ট ছিৰিজ আছে, মই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনৰ লিংকটো দি দিম বা আমাৰ এপটোতে পাই যাব, টেষ্ট প্ৰেক্টিছ কৰিব পাৰিব। আৰু জি কে জি এছৰ কাৰণে যদি সুবিধা হয় কিতাপ এখন লওক, মেইনলি জি কেৰ একচুৱেলি ক'বলৈ গ'লে আমাৰ অসমীয়াত বহুত ভাল কিতাপ এভেইলেবল নাই, আছামিজ আৰু ইংলিছ মিডিয়ামত বহুত ভাল কিতাপ এভেইলেবল নাই। গতিকে মই যদি আপোনালোকে অকল অসমীয়াত বিচাৰে বা ইংৰাজী অসমীয়া দুয়োটা মিডিয়ামতে বিচাৰে তেতিয়াহ'লে আমাৰ কোৰ্চটো এবাৰ চেক কৰি চাব পাৰে, যদি আপোনাৰ সুবিধা হয় বা কমফৰ্টেবল হয় আপুনি। তাতে ভিডিঅ' ফৰ্মেটত আছে গোটেইখিনি কোৰ্চ, তাৰ লগতে ক্লাছৰ নোটছখিনিও পাই যাব, বহুত মিডিয়াম আছে ইংৰাজী আৰু অসমীয়া যদি ষ্টাৰ্ট কৰোঁ বুলি ভাবিছে। আৰু তাৰ লগতে কোৰ্চটোতে জি এছৰ টেষ্টটো আছে, গতিকে আপোনালোকে ডেইলি টেষ্ট প্ৰেক্টিচ কৰিবলৈ নেৰিব। এতিয়া মিনিমাম কুৱেশ্যন 10টা হ'লেও আপোনালোকে জি কেৰ টেষ্ট প্ৰেক্টিচ কৰক। এইখিনি আপোনালোকে নোট কৰি লওক, যদি সুবিধা হয় স্ক্ৰীনশ্বট মাৰি লওক আৰু প্ৰিণ্ট আউট কৰি থৈ লওক যে মই এইখিনি কৰিমেই, ঠিক আছে? এইটো হৈছে ছেকেণ্ডটো ট্ৰিক, কাৰণ এতিয়াৰ পৰা প্ৰেক্টিচ কৰিলে পৰীক্ষাৰ সময়লৈ কুৱেশ্যনবিলাকৰ লগত আপোনাৰ মানে চিনাকি হৈ যাব, এইটো কুৱেশ্যন এনেকৈ আহিছে, এইটো কুৱেশ্যন এনেকৈ আহিছে, গতিকে প্ৰেক্টিচ কৰক আপোনালোকে। আৰু মেথছ আৰু ৰিজনিং এইখিনি টেষ্ট প্ৰেক্টিচ নহয়, এইখিনি নিজে ছল্ভ কৰিব লাগিব, পেপাৰত লিখি ছল্ভ কৰক এইখিনি, ঠিক আছে? জি কে আৰু ইংলিছৰ টেষ্ট দিয়ক, মেথছ আৰু ৰিজনিঙৰ নিজে বহি লিখি লৈ প্ৰেক্টিচ কৰক এইখিনি। তাৰ লগতে যদি আপোনালোকে জি কেৰ আৰম্ভণি কৰিবলৈ লৈছে বা ধৰক আৰু 20 দিনৰ ভিতৰত মই জি কেখিনি কমপ্লিট হৈ যাব এনেকৈ যদি ভাবিছে, তেতিয়াহ'লে মই আপোনালোকক একদম ধুনীয়া এটা কথা এইখিনিতে কৈ যাওঁ, যিসকলে যদি মানিব পাৰে বহুত ভাল কথা, যে আপোনালোকে এটা শ্বৰ্ট নোট বনাই ৰাখক। কিন্তু কাৰণ পৰীক্ষালৈ দুদিন বা তিনিদিন থাকোঁতে নাৰ্ভাছ এনেকুৱা লাগিব আপোনাৰ, তেতিয়া গম পাব, ঠিক আছে? তেতিয়া কি পঢ়িব আপোনালোকে? তেতিয়া কোনোবাই লাইভ কৰিব, তাতে আপোনালোকে কমেণ্ট কৰি থাকোঁতে বহুত টাইম গুচি যাব, বা লাইভ ৰাখি পেলাই তাত বেলেগ কথা আলোচনা হৈ থাকিব পাৰে পৰীক্ষাৰ 3-5 দিনৰ আগত। আপোনালোকে সেইকণ সময়ত ডিষ্ট্ৰেক্ট হ'লে নহ'ব, কিন্তু পৰীক্ষালৈ 5 দিন বা 3 দিন বা 4 দিন থকাৰ সময়ছোৱাত হেল্প কৰিব আপোনাক আপোনাৰ নোটছখিনিয়ে, বহুত বেছি হেল্প কৰিব। মোৰো ইউটিউব চেনেল আছে, ময়ো ইউটিউবত ক্লাছ আনিম, ময়ো লাইভ হয়তো কৰিম যদি সুবিধা হয়। তথাপিও কিন্তু মই কৈছোঁ যে আপোনালোকে নোট এটা বনাই লওক, ঠিক আছে? আৰু বিভিন্ন ধৰণৰ কিতাপ এভেইলেবল আছে য'ত পইণ্ট ৱাইজ টপিকবিলাক দিয়া আছে, আমাৰ ক্লাছ আমাৰ যিটো কোৰ্চ আছে তাতো পইণ্ট ৱাইজ দিয়া আছে। আপোনালোকে ডেমো ক্লাছ দুটামান চাব, যদি চোৱা নাই ডেমো ক্লাছকেইটা এটলিষ্ট চাব, কাৰণ মই কেনেকৈ ক্লাছ কৰিছোঁ বা কিমান ডেডিকেটেডলি কোৰ্চটো ডিজাইন কৰিছোঁ বা মই কিমান কষ্ট কৰিছোঁ তেতিয়া গম পাব। কোৰ্চটো পাৰ্চেছ নকৰিলে এটলিষ্ট ডেমো ক্লাছখিনি চাব। আৰু ৰিচেণ্টলি শংকৰদেৱৰ ওপৰত, শংকৰদেৱৰ জীৱন আৰু তেওঁৰ সাহিত্যৰ ওপৰত এটা মই ভিডিঅ' দিছিলোঁ, সেইটো আপোনালোকে চাব, তেতিয়া গম পাব কেনেকৈ ক্লাছখিনি কৰা হৈছে। গতিকে এনেকৈ ধৰক এটা শ্বৰ্ট নোট বনাই ল'ব, আৰু যদি সুবিধা হয় দুটা কালাৰৰ পেন ইউজ কৰি পেলাই আপোনালোকে লিখি যাব, যাতে পিছত পৰীক্ষাৰ সময়ত চালেই কনচেপ্টখিনি মনলৈ আহি যায় যে এইটো পঢ়িছিলোঁ এইটো পঢ়িছিলোঁ। যেনেকৈ প্ৰিএম্বলৰ ওপৰত এটা এনেকৈ শ্বৰ্ট নোট ইয়াতে দিয়া হৈছে, কেনেকৈ বনাব লাগে একচুৱেলি নোট কেনেকৈ বনাব লাগে। প্ৰিএম্বলৰ ওপৰত বহুত বেছিকৈ লিখি লাভ নাই, শ্বৰ্ট শ্বৰ্টকৈ লিখিব লাগে। এটা চেপ্টাৰ মই লাষ্ট এটা ভিডিঅ'ত কৈছিলোঁ যে এটা চেপ্টাৰ এটা পেজ এটা নোট, ঠিক আছে? মানে আপোনাৰ ধৰক 15টা চেপ্টাৰ আছে এটা ছাবজেক্টত, 15টা চেপ্টাৰত 15টা পেজেই হ'ব, তাতকৈ বহুত বেছি নহয়, যাতে ৰিভিজন কৰিবলৈ সুবিধা হয়। শ্বৰ্ট নোট কিহৰ কাৰণে বনোৱা হয়? যাতে পৰীক্ষাৰ আগত ৰিভিজন কৰি চাব পৰা যায় বা ৰিভাইজ কৰিব পৰা যায় গোটেইখিনি। আপুনি যদি লম্বা লম্বা নোট লিখে তেতিয়াহ'লে সেইখিনি পঢ়োঁতেই আপোনাৰ এদিন বা দুদিন লাগিয়ে যাব। গতিকে শ্বৰ্ট নোট বনাওক, এটা চেপ্টাৰ এটা পেজ এটা নোট, আৰু নিজে বুজি পোৱাকৈহে আপোনালোকে বনাওক। এনেকুৱা নহয় যে মই পিছত এইখিনি কিতাপ বনাম বা মই এইখিনি মোৰ ভাইটিক পিছত দি যাম, সি পঢ়ি আকৌ পাছ কৰিব, মই কাৰোবাক বিক্ৰী কৰিম, তেনেকৈ নালাগে। আপোনালোকে এতিয়া ফ'কাছ কৰক নিজে পৰীক্ষাটো ক্লিয়াৰ কৰাটো, ঠিক আছে? আৰু প্ৰিলিমছ মেইনছ যিহেতু হ'ব বুলি গম পাইছে নিশ্চয় আপোনালোকে, গতিকে প্ৰথমতে এতিয়া বৰ্তমান সময়ত প্ৰিলিমছত ফ'কাছ কৰক, কাৰণ প্ৰিলিমছত পাছ কৰিলেহে মেইনছত আপোনালোকক বহিবলৈ দিয়া হ'ব বা মেইনছৰ পেপাৰ চেক কৰিব, ঠিক আছে? প্ৰিলিমছ পাছ কৰিলে হয় মেইনছত বহিবলৈ দিব, নহয় মেইনছৰ পেপাৰ চেক কৰিব। গতিকে সেইটো কনচেপ্ট মনত ৰাখি পেলাই আপোনালোকে প্ৰথমতে অলপ সময়ৰ কাৰণে, অলপ কেইদিনমানৰ কাৰণে প্ৰিলিমছটো ফ'কাছ কৰক আৰু শ্বৰ্ট নোট বনাওক, যাতে পিছলৈও কামত আহে নিজৰ ক্ষেত্ৰত, আৰু নিজে বুজি পোৱাকৈ বনাব, মানে প্ৰিলিমছতো কামত আহে যাতে মেইনছতো কামত আহে। গতিকে শ্বৰ্ট নোট বনাবলৈ মই মোৰ ফালৰ পৰা আপোনালোকক ছাজেষ্ট কৰিছোঁ, আৰু যিমান সৰুকৈ পাৰি এটা পেজত এটা চেপ্টাৰ আৰু
এটা নিজে বুজি পোৱা নোট বছ ঠিক আছে পিছত ভাইটি ভণ্টিক দিম বুলি আপোনালোকে প্লেন কৰি পেলাই বনাব নালাগে নোটখিনি আৰু হাতৰ আখৰ কোনোবাই বুজি নাপায় হাঁহিব বুলিও আপোনালোকে চিন্তা কৰিব নালাগে নিজে যদি বুজি পাইছে সেইটো সাফিচিয়েণ্ট ঠিক আছে মোৰো হাতৰ আখৰ বহুত বেয়া আৰু সেইকাৰণে লিখিবলৈ বেয়া লাগে কিন্তু নিজে বুজিবকে নোট বহুত বনাই থোৱা আছে বেলেগে দেখালে সেয়া বুজি নাপাব হয়তো কোনোবাই আহি যদি চায় যে আপোনাৰ নোটখিনি দিয়কচোন যিখিনি মোৰ হেণ্ড ৰিটেন নোট হয় সেইখিনি বুজি নাপাব বুজি পাই লাভ নাই কাৰণ মই জানো কেনেকৈ কেনেকৈ ক'ত আগ মাৰি পেলাই ক'ত ড্ৰেছ এডাল দি পেলাই কি লিখি থোৱা আছে সেইটো মই গম পাম গতিকে আপোনালোকে এনেকৈ বনাওক এইটো মোৰ নোট নহয় বাৰু একচুৱেলি এইটো মই ইণ্টাৰনেটৰ পৰা লৈছোঁ যাতে ইয়াত দিবৰ কাৰণে সুবিধা হয় আৰু মোৰ হেণ্ড ৰাইটিং বুজি নাপাব ঠিক আছে যেনেকৈ নোট বনোৱা হয় সেই নোট বনোৱা হেণ্ড ৰাইটিংখিনি বুজি নাপাব গতিকে মই এইটো ইণ্টাৰনেটৰ পৰা লৈ পেলাই দিছোঁ জাষ্ট যদি সুবিধা হয় ধুনীয়াকৈ লিখিবলৈ চেষ্টা কৰক লাইন দিয়ক এনেকৈ তেতিয়া আপোনালোকৰ ৰিভাইজ কৰোঁতে সুবিধা হ'ব চাৰি পাঁচদিনৰ পৰীক্ষাৰ চাৰি পাঁচদিনৰ সময়ত এইখিনিয়ে বহুত হেল্প কৰিব গতিকে এইখিনিয়ে কথা ক'লোঁ আৰু যিটো মই প্ৰথমতে কৈছিলোঁ কেলেণ্ডাৰৰ ডেটটো মাৰ্ক কৰি কৰি যোৱা সেইটো বহুত বেছি আপোনাৰ ছাবকনচিয়াছ মাইণ্ডত কিন্তু এফেক্ট কৰে মানে ছাবকনচিয়াছ মাইণ্ডত আপোনাৰ প্ৰভাৱ পেলাব যিটোৱে আপোনাক পঢ়িবলৈ মটিভেট কৰিব যে মোৰ পৰীক্ষা এটা আছে মই পঢ়োঁ ওলাই গৈ পেলাই দুঘণ্টা সময় কাৰোবাৰ লগত আড্ডা মাৰি এই সময়ত কোনোবাই কেৰম কম্পিটিশ্যন পাইছে কেৰম খেলি ঠিক আছে এইখিনি সময় আপোনালোকে নষ্ট নকৰিব ঠিক আছে আপোনালোকে যদি পাৰে নিজে ডেডিকেশ্যন যদি আনিব পাৰে ভাল আৰু যদি পঢ়িবলৈ মন যোৱা নাই বেছিকৰ পৰা আৰম্ভ কৰক যিখিনি আপোনালোকে যিটো ছাবজেক্ট পঢ়ি ভাল পায় আসাম হিষ্ট্ৰী কোনোবাই যদি ভাল পায় আসাম হিষ্ট্ৰী পঢ়ক যিখিনি আপোনালোকে জানে একেবাৰে সহজ সহজ কিছুমান কুৱেশ্যন সেই সহজ কুৱেশ্যনখিনি আপুনি পঢ়াৰ লগে লগে আপোনাৰ পঢ়িবলৈ মন যাব গতিকে আপুনি প্ৰথমতে যদি পঢ়িবলৈ মন যোৱা নাই পাঁচ ছদিনৰ কাৰণে যিখিনি ছাবজেক্ট আপুনি ভাল পায় সেই ছাবজেক্টখিনি আপোনালোকে পঢ়ক যিখিনি কথা জানে সেইখিনিকে আকৌ অকণমান পঢ়ক যিটো ইণ্টাৰেষ্টিং হয় যিটো নিজে পঢ়ি ভাল পায় এংগেজমেণ্ট যিটোত নিজে দিব পাৰে সেইটো আপোনালোকে চেপ্টাৰ উঠাই লওক আৰু পঢ়ক ঠিক আছে আৰু প্ৰেক্টিচ কৰিবলৈ আপোনালোকে এইকেইটা প্ৰেক্টিচ কৰিবলৈ নাপাহৰিব কাৰণ এইটোৱে আপোনালোকক হেল্প কৰিব ৰিজনিং মেথছ নিজে বহীত লিখি পেলাই প্ৰেক্টিচ কৰিব মই আকৌ এবাৰ কৈছোঁ মেথছ ৰিজনিং নিজে বহীত লিখি মিনিমাম দহটা কুৱেশ্যন ডেইলি প্ৰেক্টিচ কৰক কুৱেশ্যনটো নিলিখিলেও চলিউশ্যনটো এটলিষ্ট বহীত লিখি পেলাই কৰক ঠিক আছে ইংলিছৰ ডেইলি টেষ্ট আপোনালোকে ইংলিছ টেষ্ট বুলি মাৰিব বহুত ৱেবছাইট আছে তাত আপোনালোকে প্ৰেক্টিচ কৰিব পাৰে বা আমাৰ টেষ্ট ছিৰিজ চাব পাৰে এবাৰ বা জিকে আৰু ডেইলি যি আমাৰ কাৰেণ্ট এফেয়াৰ্ছ আহে সেই কাৰেণ্ট এফেয়াৰ্ছবিলাকো আপোনালোকে চাবলৈ চেষ্টা কৰিব কাৰণ জি এছ বুলি কোৱাৰ লগে লগে কাৰেণ্ট এফেয়াৰ্ছো ইনক্লুড হৈ আছে গতিকে এইখিনি আপোনালোকে ডেইলি টেষ্ট প্ৰেক্টিচ কৰক কাৰেণ্ট এফেয়াৰ্ছবিলাক আপোনালোকে প্ৰেক্টিচ হিচাপে কৰিব পাৰে ৱেবছাইট বহুত আছে জি কেৰ প্ৰেক্টিচৰ কাৰণে বহুত ৱেবছাইট আছে প্ৰেক্টিচ কৰক ডেইলি দহটাৰ পৰা বিছটা কুৱেশ্যন প্ৰেক্টিচ কৰক আৰু মই মক টেষ্টখিনি ইয়াতে দিম লাইভ কৰিম যদি সুবিধা হয় আপোনালোকে জইন কৰিব আৰু ইয়াতে ডিছকাশ্যন কম কৰিম কাৰণ ডিছকাশ্যনবিলাক আমি অলৰেডি কৰিছোঁৱেই বহুতখিনি ডিছকাশ্যন কৰিছোঁ আৰু জি এছ কোৰ্চটোতো আমি যিমান বাৰু ডিটেইলছত কৰিছোঁৱেই গতিকে ডিছকাশ্যন কম কৰিম কিন্তু মক টেষ্ট আপোনালোকে প্ৰেক্টিচ কৰিবৰ কাৰণে ইয়াতে মক টেষ্ট মই লৈ আহিম ঠিক আছে যদি এপটো আমাৰ ইনষ্টল কৰি চোৱা নাই এপটো ইনষ্টল কৰিব আসাম কম্পিটিটিভ এক্সাম বুলি আছে ইয়াতে ফ্ৰী মক টেষ্ট দিয়া হৈছে সেইখিনিও আপোনালোকে কৰি চাব পাৰে ফ্ৰী মক টেষ্ট ইয়াতে আছে কাৰেণ্ট এফেয়াৰ্ছৰ যিখিনি পি ডি এফ আছে আপোনালোকে এপটো ইনষ্টল কৰিলে ফ্ৰী মেটেৰিয়েলত পাই যাব কাৰেণ্ট এফেয়াৰ্ছৰ পি ডি এফখিনি দিয়া হৈছে ফ্ৰীকে তাৰ লগতে দুই এটা আসামৰ নোটো দিয়া আছে ফ্ৰীকে আপোনালোকে সেইখিনি চাব আৰু ইয়াতে ফ্ৰী মক টেষ্টটো মই লৈ আহিম ফ্ৰীকে টেষ্ট দিম আৰু মই কৈছিলোঁ টেলিগ্ৰামত মই মেনশ্যন কৰিছিলোঁ আমাৰ টেলিগ্ৰাম চেনেল এটাও আছে ছেম নামতে 80,000ৰ ওপৰত মেম্বাৰ আছে আপোনালোকে তাতো যদি জইন হোৱা নাই হৈ ল'ব আপডেটবিলাক পাই থাকিবৰ কাৰণে তাত মই কৈছিলোঁ যে ফুল লেংথ এটা টেষ্ট গোটেইখিনি ছাবজেক্ট মিলাই পেলাই তাতে ইংলিছ থাকিব ৰিজনিং থাকিব মেথছ থাকিব জি কে থাকিব আৰু অকণমান হাৰ্ড লেভেলত কাটিম যাতে আপোনাৰ প্ৰিলিমছ আৰু মেইনছত তাতকৈ আৰু হাৰ্ড কাটিব নোৱাৰে এনেকুৱা হাৰ্ড কাটি পেলাই এখন পেপাৰ আপোনালোকক দিম এইকেইদিন আপোনালোকে প্ৰিপেৰেশ্যন ভালকৈ কৰক জুলাইৰ শেষৰ ফালে মই এখন পেপাৰ ফুল লেংথ টেষ্ট এটা আপোনালোকক দিম আমাৰ এপটোতে দিম ঠিক আছে আৰু যদি জি এছ কোৰ্চটো চেক কৰি চোৱা নাই চাব ইয়াতে কণ্টেণ্ট ছেকশ্যনত গ'লে আপোনালোকে ডেমো ক্লাছ চাব পাৰিব ডেমো ক্লাছখিনি চাবলৈ আপোনালোকক মোৰ ফালৰ পৰা মই ৰিকুৱেষ্ট কৰিছোঁ কাৰণ কেনেকৈ ক্লাছখিনি কৰিছোঁ এটলিষ্ট চালে গম পাব আপোনালোকে ঠিক আছে আৰু ইয়াৰ যিটো প্ৰাইচ 1499 আছিলে এতিয়াও আছে যদি একবছৰৰ কাৰণে ল'ব বিচাৰে 1499 হয় আৰু যদি আপোনাক ছমাহৰ কাৰণে লাগে তেতিয়াহ'লে 799 দি পেলাই আপোনালোকে কোৰ্চটোত এনৰোল হৈ পঢ়া আৰম্ভ কৰিব পাৰে জি কেৰখিনিৰ কাৰণে চিন্তা কৰিব নালাগে মই ভাবোঁ কাৰণ বহুকেইখন কিতাপ যিমান কিতাপ এভেইলেবল আছে পপুলাৰ চব কিতাপৰ পৰা আনি পেলাই মই এইখিনি কম্পেক্ট বনাইছোঁ আৰু যাতে মই পিছত কিতাপ বনাব পাৰোঁ মই এনেকৈ বনাইছোঁ নোটছখিনি সেইকাৰণে মোৰ যিখিনি নোটছ আছে সেইখিনি মই প্ৰিণ্ট কৰিবলৈ দিয়া নাই কোৰ্চৰ মেটেৰিয়েলখিনি নন প্ৰিণ্টেবল হয় যিখিনি পি ডি এফ আছে পি ডি এফখিনি আপোনালোকে ডাউনলোড কৰিব নোৱাৰিব
আর ডাউনলোড করে প্রিন্ট করা মানে আপনার বহু টাকাও খরচ হবো, কমসে কম 4-5 হাজার টাকা প্রিন্ট করতে যাব। সেখানে ডাউনলোড চিন্তা করব না এইকদিন, আপনাদের যদি সুবিধা হয় কোর্স ললে আপনাদের ভিডিও খিনি চাবলে চেষ্টা করব। ভিডিওত নোটসত নথকা কিছু কথা ভিডিওতো আমি আলোচনা করে যাও, আর এর যিনি নোটস আছে সেই নোটসখিনি পড়লেও আপনাদের গম পাব, ঠিক আছে। গতি আজির ভিডিওটো ইমানে, যদি কিবা ডাউট থাকি গেছে আপনাদের তলত কমেন্ট করে জানাব। মই নেক্সট সিলেবাস কি হব পারে বা এক্সাম প্যাটার্নটো কেনেকে ধরনের হব, প্রিলিমস মেইনস আর ইন্টারভিউ হব আমি গম পাইছো, কিন্তু প্রিলিমসত কি কি কেনেকুয়া কেনেকুয়া ধরনের সাবজেক্ট থাকিব পারে, মেইনসত কেনেকে কেনেকে হব পারে, সেইখিনি লৈ পেলাই বেলেগ এটা ভিডিওত আলোচনা করিম। এই ভিডিওটো ইমানে, আমি পুনৰ লগ পাম, ধন্যবাদ।